এৰা মাত্ৰ এহি কথা জানিলোঁহু পঞ্চানন তজু ব্যতিৰেকে নাই পুৰুষ প্ৰধান তুমিহে কেৱলে সত্য তুমি সনাতন তুমি বিনে সংসাৰত শ্ৰেষ্ঠ নাহি আন দেখি আছো মই তব বিশাল মূৰতি কেন মতে পঞ্চভূতে কৰে অৱস্থিতি কেন মতে হুৱে স্থিতি কি মতে বিলীন কিনো ৰূপে উৎপত্তি হায়া ভূতগণ এৰা আপুনি বলিলা তুমি দেৱতা মণ্ডল চৈধ্য ভুৱন দেৱ নিবাসী ৰাথল এৰাম নিজ নিজ কৰ্মত দেৱতা বহবৰত অংঘবৰ্ধ হুয়া আছে কয়ো গংগা যত কেন মতে তুমি নিজে যত দেৱগণ কেন মতে হৈলা তুমি চৈধ্য ভুৱন নুগুছে শংকৰ মূৰ শুনি সৰ্বতত্ত্ব প্ৰত্যয় নাযায় মনে চিৰ নুহে চিত এৰাম পপঞ্চি কহিও প্ৰভু পৰমাৰ্থ সাৰ আমাৰ ভ্ৰমক দূৰ কৰা জটাধৰ শুনি আৰামৰ বাণী প্ৰভু হুল পানী কহিবে লাগিল পুনু ততৰ বখানি তিনে বদতি শুনা জানকী ৰমন সূক্ষ্ম বত বীজে মহাবিক্ষ বিদ্যমান যদি হে আদি তে বিক্ষ নাথাকে জীৱ তেন্তে কেনে মতে জন্ম হুৱই মত এৰাম হেহি ৰূপে মুক্তন্তে জীৱ সৃষ্টি হয় অৱশেষে হেহি জীৱ আমতে বিলয় সন্ধ্য বলবন পিণ্ড জলে লীন যায় জন পিণ্ড একাকাৰ পৃথকনো হয় যদি পুনু পিণ্ড কপল ভিব খোজা মনে পাক কৰিবে কচ মিশ্ৰ আনি জলহমে প্ৰভাতৰ সূৰ্য হন্তে ৰশ্মি বিকশিত সন্ধ্যাকালে লীন যান্ত সূৰ্য মণ্ডলত
এৰা মাটি বায়ু পানী অগ্নি সহিতে আকাশ অৰণ্য নগৰ গ্ৰাম কৰিছে প্ৰশাস ত্ৰিদশ দেৱতাগণ গ্ৰহ তাৰাগণ চৈধ্য ভুৱন আৰু মহানাগণ এই ৰাম সকলোৰে ৰামে দেখিল অন্তভিনে ভিন বিৰাটৰ মুখে হবে হৈ আছে বিলীন দেৱাসুৰ গণে কৰে দুৰ্বাৰ সংগ্ৰাম ভূত ভৱিষ্যত যুদ্ধ দেখিল অন্তৰাম এই ৰাম মৎস্য কুৰ্ম বৰাহ সিংহ বটুৰূপে পৰশুৰামকো তৈতে দেখিলে কভূপ সপ্তম ৰামচন্দ্ৰ নিজকো দেখিলে হলধৰ স্তমত বুদ্ধ নৱমত দশমত কল্কি ৰূপে বিষ্ণু অৱতাৰ সবাকো দেখিল ৰামে মুখৰ ভিতৰ দেখিলে সকলো ৰামে সাধি আছি কাজ জানকী উদ্ধাৰ হৰ কৰি বধি ৰক্ষ ৰাজ এই ৰাম সৰ্বদেৱ শিৰোমণি বশিষ্ঠ দেৱৰ বিগ্ৰহে হৈ আছে উপবিষ্ট দেখিল অন্ত কৰি আছে ত্ৰিপুৰ সংসাৰ একে বাৱে দেখে যত দৈৱ জগতৰ কোনো দৈৱ সৃষ্টি হবে কৰিছে অপেক্ষা ভিন্ন ৰূপে সৃষ্টি হৈল সিও দিলে দেখা অস্থিৰ অৱসানে কতো হুৱে নষ্ট দেখিয়া বিস্ময় ভৈল দশৰথ পুত্ৰ অদ্ভুত দেখি ৰাম বিস্ময়াভিভূত সহস্ৰ নামেৰে স্তুতি কৰে অবিশ্ৰান্ত মহাতত্ত্ব উপজিল হৃদয়ত সাষ্টাংগে পৰিল ৰাম শিৱ চৰণত বেদান্তৰ জ্ঞানে লভি পৰমাৰ্থ তত্ত্ব আনন্দে ৰামৰ চিত্ত কৰে পুলকিত মহানন্দ সাগৰত মন মজিলন্ত শিৱ নানান ভাৱে স্তুতি কৰিলন্ত নমো নমো দুখ হাৰি দেৱ মহেশ্বৰ প্ৰণাম পিনাক পানী নমো দিগম্বৰ বিশ্ববন্দ সদাশিৱ গিৰিজাৰ মন নমো বিশ্বপতি নমো দেৱ
দেৱ শংকৰখন এ ৰাম প্ৰণাম জ্যোতি চন্দ্ৰমলি গংগাধৰ ভৱ ভয়হাৰী ভৱ নমো জটাধৰ হুল পানী মহাদেৱ বিষৱ বাহন ভোলানাথ কল্পতৰু নমো পঞ্চানন এ ৰাম হুয়ো কপসন্ন প্ৰভু তুমি আদিনাথ শশাঙ্ক শেখৰ যতি নমো জগন্নাথ মই অনাথক দয়া কৰাও মানন্দ পাৰ্বতী বল্লভ নমো পৰম প্ৰশান্ত সৰ্পমালা বিভূষিত নমো কল্পতৰু পঞ্চবস্ত্ৰতি নয়ন জগতৰ গুৰু পঞ্চ ৰামেহি ভৱ ভয় হন্তে আমাক উদ্ধাৰা নিজ ভিত মানি প্ৰভু মোক কৃপা কৰা তৰুতীন বিকলতা আৰু জীৱগণ পৃথিৱীতে জন্ম হোৱা থাকে কতদিন কাল ক্ষয় হবে পৃথিৱীতে হুৱেলীন এই ৰূপে ব্ৰহ্মাণ্ডত তোমাৰ অধীন তজু হন্তে সৃষ্টি হয় হুৱে অৱস্থিতি যত ভূতগণ দেখো তোমাৰে সৃষ্টি কৰি শেষে হবে লীন যাই তজু মুখে ক্ষুদা তিৰু ক্ষুদ হবে দেখিলো প্ৰত্যক্ষে ব্ৰহ্মা ইন্দ্ৰ প্ৰজাপতি যতে গন্ধৰ্ব দক্ষ বায়ু হৃদগণ যত যক্ষৰক অসুৰ কিন্নৰ আদি যত মানি আছে সপ্ত হিন্দু হৈবলিনী মুখত প্ৰকাশী তজু মুখ বিবৰত সমস্তে প্ৰকট সকলো বৰ্তি আছে তোমাৰ মায়াত এই বিশ্ব চৰাচৰ মায়াৰে কল্পিত তজু কৃপা বিনে নেদে খায় কদাচিত সম্ভৱী মায়ায় মোহি আছে সৰ্বক্ষণে স্বভাৱত স্বৰূপনে দেখে কোন জনে যত বিশ্ব চৰাচৰ তোমাতে প্ৰকাশ তাক কেহুনে দেখন্ত তজু মায়াবশ উক্তিতে ৰজত জ্ঞান হুৱে যেন যত হব ভৰ্ম হুৱে জানা হিমতে ৰজুত ভ্ৰম হুয়া তোমাক নজানে কোনো জনে সমস্ত বিশ্বক মোহি
আছো সৰ্বস্থানে তুমি সজি আছো বিশ্ব জানো ইটো ভ্ৰম তোমাৰ মায়াই মাথো কৰিছে সজন তজু জ্যোতি পুঞ্জ দ্বাৰা কৰি আচ্ছাদন সমস্ত জগত প্ৰভু কৰিছা সৃজন অখিল ব্ৰহ্মাণ্ডখন তাতে প্ৰকাশ তজু ৰূপ বিহনে সৃষ্টি নথাকন্ত অল্পাশয়া বস্তু স্থূল হৈবা কন পাৰি ক্ষুদ্ৰ কায়া কোনে গিৰি ডিঙিবাক পাৰি ৰাম কিন্তু তাৰ মুখত সমস্ত বিৰাজিত চিনিব নোৱাৰে তজু মায়াৰ বলত ৰাম ৰাম ৰজুকালে সৰ্প জ্ঞান উপজে যিমতে বিশ্ব জ্ঞান হুৱে প্ৰভু তোমাত হিমতে নাই জন্ম স্থিতি মৃত্যু কদাপি তোমাত চৰাচৰ বিশ্বখন মায়াতে কল্পিত তুমি চিদানন্দ পূৰ্ণ বৰ্মা নীলকণ্ঠ তোমাক নজানো আমি অবিদ্যা জনিত ৰাম ৰাম তুমি হে কেৱলে সত্য আন যত মিছা যত জীৱ তত শিৱ নুহিকে ভিন্নতা ৰাম ৰাম পূজা সেৱা অৰ্চনা কৰিয়া যতনৰে তোমাৰ কৃপাক কেহু লভিব নোৱাৰে ৰাম ৰাম ইষ্ট কৰ্ম অনুষ্ঠানে তোমাক নপাৰে কেহু নপায় জানাহে নমনে লৱে ৰাম ৰাম উপচাৰ বলিদান নৰ্চনা প্ৰভূতি হততে হুয় প্ৰভু তোমাৰ টিপিতি ৰাম ৰাম হেন জ্ঞান কৰি থাকে যিৰিখি মহান জ্ঞান থাকোঁতে জানো পৰম জ্ঞান অলিক ভৱনা তাৰ অলিক বাঞ্ছনি জীৱন্তে মৃতক প্ৰায় জানোহি তু প্ৰাণী ৰাম ৰাম যাৰ ৰূপ বিৱৰ নাহিকে আকাৰ কেন মতে ভোগ স্পৃহা হৈবে তাহাৰ গুগুখ প্ৰণাম জল জিবিল পত্ৰহমে অৰ্চনা কৰয় যদি তুষ্ট পঞ্চাননে ৰাম ৰাম লোভিয়া পৰম তৃপ্তি বাঞ্ছিত কদান তুষ্ট আকুতুষ দেৱ তুষ্ট নয়ন শ্ৰী যশ বৰদান দিয়া কল্পতৰু প্ৰখ্যাত তোমাৰ নাম জগতৰ গুৰু অজ্ঞানত থাকি যিটো ভাবে জগতত তোমাক নজানে সিটো অধম পণ্ডিত সৰ্বদিশ বিৰাজিছা সৰ্বত্ৰ ব্যাপী পুৰাতন পুৰুষ সহাংক বিশ্বৰূপী অচিন্ত মহিমা শিৱ দুৰন্ত হকতি সিদ্ধ মুনিগণে তাৰ নজানয় ইতি
আকাশ জল যেন জল পূৰ্ণ ঘটি ঘট ভংগে আকাশৰ ক্ষয় নাহি তাতে এ ৰাম ৰাম হিমতে ব্ৰহ্মাণ্ড খান যেবে নাশয় কিঞ্চিতে কুমান ক্ষয় তোমাৰ নহয় এ ৰাম ৰাম গোটা ভাস্কৰ মাত্ৰ আকাশে প্ৰজ্বল তাৰ ৰশ্মি আপতিত ক্ষুদ্ৰ জলাশয় এ ৰাম ৰাম এক জলে প্ৰতিবিম্ব হুৱে অসংখ্যাত যাব দেখ সূৰ্য ৰশ্মি থাকয় জলত এ ৰাম ৰাম তোমাৰ সৃষ্টিৰ প্ৰভু একে পতন্তৰ তুমি মাত্ৰ এক ৰূপ ধৰা বহুতৰ বিভিন্ন অন্তৰে তুমি নানা ৰূপ লৈয়া সমস্ত বস্তুক তুমি আছা প্ৰকাশিয়া ব্ৰহ্মাণ্ডৰ সৃষ্টি স্থিতি প্ৰলয় কাৰণ যদিও বা নীলকণ্ঠ তুমিও দাক্ষিণ তথাপি কল্যাণ হেতু সমস্ত জীৱৰ সৃষ্টি আৰু ৰক্ষণৰ কৰা ব্ৰহ্মাণ্ডৰ অচিত ৰূপ জ্যোতি যেন মুদৰ তোমাক প্ৰণাম কৰো প্ৰভু বিশ্বস্তৰ কালৰো অন্তক তুমি কৰো নমস্কাৰ কালাত্মক মহাদেৱ নমো বাৰম্বাৰ এ ৰাম ৰাম সৰ্ববাপ হাৰি শিৱ পাতকী ৰগতি চিত্তবৃত্তি বিনাশক তুমি গৰিপতি প্ৰণাম পিনাক পানী নমো মহেশ্বৰ কৰি উদ্ধাৰ নাথ দুৰন্ত হহুৰ উঠে বুলিলন্ত আৰু নামুনি গণ কীৰ্তঞ্জলি হুয়া পাছে ইখাকু নন্দন ৰাম আঁঠু কাহি ভক্তি ভাবে কৰিলো হাত নিবেদিলা শিৱ আগে গদ গদ মাত হে জগতৰ গুৰু বিশ্বৰ আত্মা এবেহে জানিলো প্ৰভু তোমাৰ মহিমা এ ৰাম জগতৰ আত্মাহান্ত অনন্ত কতি তজু কৃপা বখে দেখো তোমাৰ বিভূতি তোমাৰ কৃপায় ভৱ সাগৰ তৰিলো তজু বিশ্বৰূপ প্ৰভু আপুনি দেখিলো হেন ঘূৰ ৰূপে উদবেগ কৰে মন সম্বৰা সংসাৰ মুক্তি প্ৰভু পঞ্চানন এ ৰাম ৰাম তুমি আৰু চৰাচৰে নাহি পৰিচিন্ন জ্ঞানত মাথো মোৰে দেখে ভিন্ন ভিন্ন কৰিছো কাকুতি মই প্ৰভু নয়ন তজু বিশ্বৰূপ প্ৰভু কৰা সম্বৰণ মহাদেৱে বোলে নাদ কৰথ সমস্ত ব্ৰাহ্মণ্ড হয় আমাতে উদ্ভূত মোৰে সৃষ্টি মোতে স্থিতি মোতে প্ৰতিষ্ঠিত জগতৰে হমে ভিন্ন নাহিকে কিঞ্চিত মুত পৰে শ্ৰেষ্ঠ নান নাহি হিতাকান্ত স্বৰূপত জানা ৰাম ৰাম ৰহস্য একান্ত।
ৰাম ভূত কহেহি বুলি দেৱ পঞ্চানন দেৱ গণ পঞ্চভূত চৈদয় ভুৱন আপোন দেহত হবে বিলীন কৰিলা পুনু শিৱৰূপে শ্ৰীৰামক দেখা দিলা উস্মিলন কৰি নেত্ৰ দেখে ৰঘুপতি শান্ত সৌম্য মূৰ্তি ধৰি আছে পশুপতি ব্যাঘ্ৰ চৰ্মে ৰখি শিৱ কৈলাশ কৰে মহাহুকে উপৰিষ্ট শশাংকৰ শেষৰে পঞ্চম বদন নীলকণ্ঠ ত্ৰিনয়ন পিন্ধি আছে ব্যাঘ্ৰ চৰ্ম বিভূতি ভূষণ ভুজংগে ভূষিও হস্তে কংকন সুন্দৰ নাগ যজ্ঞ উপবীত হৰ্পে কণ্ঠহাৰ পিন্ধিছে উতৰি জটা বিদ্যুতৰ কান্তি সাহায্য বদন শিৱ প্ৰশান্ত মূৰতি সুৰ হৈ বলি নিজতা মাজে শোভা কৰে বিজুলি চটকে যেন জিকিমিকি কৰে অৰ্ধচন্দ্ৰ শোভা কৰে ললাট সুধন্য বৰণ্য অভয়দাতা বাবে গিৰিকন্যা চতুৰ্ভুজ মূৰ্তি ধৰি প্ৰকাশ কৰন্ত খণ্ড পৰশু মৃগ হুলধৰি হন্ত অপৰূপ জ্যোতি কোটি কন্দপ খুজিলে বিশ্বৰূপী বিশ্বনাথ জলে পঞ্চাননে অনন্তৰে কল্পতৰু হুয়া মন তুষ্ট ৰামক সাদৰি ৰখাইলে কহ মুখত দেৱ দেৱ মহাদেৱ বুদ্ধি ৰামক আউৰ কিবা প্ৰশ্ন যাক আছে সুধিবাক পুচি উনি ভয় ৰাম সংকোচ নকৰা মইহে তোমাৰ গুৰু ৰূপে মান্য কৰা গুৰু পৰম গুৰু আমি সৰ্বজ্ঞান মুত পৰে ব্ৰহ্মাণ্ডত গুৰু নাহি আন মধুৰ আলাপে সন্তোষিলা শ্ৰীৰামক কৰিলা সাখতি প্ৰভু পঞ্চবাক শ্ৰীৰামৰ মহেশ কথা শুনা নৰ লোক অতি গুহতময়ীটো পাতক নাকক মহাগুমুহে ৰঘুপতি পাইলে কনিচাৰ একমাত্ৰ তুষ্ট কৰি দেৱ দিগম্বৰ যত দেখা জগতত সকলো অখাৰ যদিহে নপাৱে কৃপা প্ৰভু মহেশ্বৰ অনিত অখাৰ সংসাৰৰ সুখ ভোগ শিৱৰ কৃপাতে হুৱে সংযোগ বিয়োগ ৰাম শিৱৰ কৃপাতে হুৱে মুখ্য মহাধন ভৱ সিন্ধু তৰণৰ উপায় ৰাম শিৱৰ চৰিত্ৰ চয় পৰম মধুৰ চৰিত্ৰ শ্ৰৱণে পাপ যাই বহু দূৰ ৰাম ভনিল জিতনে মূৰ শিৱ গোত্ৰধাৰী পাপ দূৰ শোক ঘূৰা ৰামতি পুৰাৰী কৃষ্ণ হৰি ৰাম
নাম